গুৱাহাটীৰ পৰা আমি শোণিতপুৰ অভিমুখে যাত্ৰা আৰম্ভ কৰিছোঁ। এই মুহূৰ্তত আমি মোৰ পিছফালে আপুনি দেখিছে জিয়া ভৰলীৰ ওপৰত নতুনকৈ নৱনিৰ্মিত দলং, আৰু এয়াই তেখেতসকলে কয় যে বিকশিত অসম বা বিকশিত ভাৰতৰ নতুন ছবি। পাম বুলি একেবাৰে বিশ্বস্ত আছিলে নে প্ৰথমৰ পৰাই? আপুনি বিৰোধীৰ লগত আমাৰ প্ৰতিনিধি গণ্য নকৰে নেকি? বিৰোধীৰ লগত আমাৰ কোনো মানে বিৰোধী নাই। কংগ্ৰেছৰ হাতত কি একেবাৰে বিকল্প নাছিলেই নেকি? খেলা মানুহ নাই কংগ্ৰেছ। ভূপেন বৰা ডাঙৰীয়াটো আপোনাৰ সমস্যা। ভূপেন বৰা ডাঙৰীয়া খেলিবলৈ সাহস লাগিব নহয়। হাৱাজানৰ পৰা নুমলীগড়লৈকে এতিয়া ব্ৰহ্মপুত্ৰৰ তলেদি টানেল হৈ পেলাই দলং হ'ব।